এটা অজুহাত পালে মই গুচি যাব পাৰোঁ। প্ৰতিজন অসমীয়াৰ মন মগজুত যাৰ কবিতা খোদিত হৈ আছে, যাৰ কবিতাৰ প্ৰতিটো পংক্তিয়ে জগাই তুলিব পাৰে দেশপ্ৰেমৰ লগতে মানৱপ্ৰেম, সেইজনা কবি হিৰুদাৰ আজি উপজাতিথি। এনে এগৰাকী স্বনামধন্য ব্যক্তিৰ সান্নিধ্যৰে গৌৰৱান্বিত যোৰহাট। আজি যোৰহাটত পালন কৰা হ'ল 91 সংখ্যক হিৰুদাৰ উপজাতিদিন। হিৰুদাৰ দিন হিচাপে পালন হিৰুদা সংৰক্ষণ সমিতি আৰু জ্যোতি চিনে ক্লাবৰ। হিৰুদাৰ কথাৰে আমূলমূল শেৱালি গোন্ধ যাওঁ বুলি যাবই নোখোজেচোন। এই অনুষ্ঠানতেই ছবিৰে উপজাতিদিনৰ শুভেচ্ছা জ্ঞাপন কৰে ননি বৰপূজাৰী, ভৃগুপতি হাজৰিকা আৰু চম্পক বৰবৰাই। সুগন্ধি পখিলাৰ কবি হিৰেণ ভট্টাচাৰ্যৰ আজি উপজাতিদিন। সমগ্ৰ ৰাজ্যৰ বিভিন্ন অঞ্চলৰ লগতে যোৰহাটতো পালন হিৰুদাৰ উপজাতিদিনটো। যোৰহাটৰ তাৰকাগৃহত অনুষ্ঠিত হোৱা অনুষ্ঠানত উপস্থিত থাকে হিৰেণ ভট্টাচাৰ্যৰ পত্নী পাৰুল দেৱী আৰু জীয়ৰী শান্তা শৰ্মা। সুগন্ধি পখিলাৰ কবি হিৰেণ ভট্টাচাৰ্য, যাৰ কবিতাত সমাজ জীৱনৰ বিভিন্ন দিশৰ লগতে প্ৰকাশ পাইছিল স্বদেশ আৰু প্ৰকৃতিৰ জয়গান। প্ৰজন্মৰ পাছত প্ৰজন্মই আওৰাই আহিছে তেওঁৰ মৌ পৰশা সৃষ্টি। তেখেতৰ স্বকীয় কাব্যশৈলী আৰু গীতবোৰে অসমীয়া সাহিত্য সংস্কৃতিৰ ভঁৰালটোক চহকী কৰাই নহয়, নতুন প্ৰজন্মক দেখুৱাই থৈ গৈছে সৃষ্টিশীলতাৰ বাট। হিৰুদাৰ অতুলনীয় সৃষ্টিৰাজি সুগন্ধি পখিলাৰ দৰে আমাৰ মাজৰ সদায় সজীৱ হৈ ৰ'ব। হিৰুদা আচলতে মোৰ ঘৰৰ একেবাৰে কাষতে, তেখেত হিৰুদাৰ ঘৰ। গতিকে হিৰুদাক ৰাতিপুৱাৰ পৰা গধূলিলৈ লগ সদায় লগেই পাই থাকোঁ মানুহবোৰতে। আৰু হিৰুদাৰ সংগ পোৱাটোৱে আচলতে বৰ ভাগ্যৰ কথা। হিৰুদা জীৱনৰ তেখেতে গোটেই ভাৰসম তথা ভাৰতবৰ্ষতে কবি হিচাপে যেনেকৈ প্ৰতিষ্ঠা কৰিছিলে, কিন্তু শেষলৈ তেখেতে ছবি আঁকিবলৈ আৰম্ভ কৰিছিলে। সেই সময়টো মোৰ এতিয়াও মনত আছে, 1800 মোৰ এটা আৰ্ট গেলেৰী আছিলে, ষ্টেট আৰ্টিষ্ট ষ্টুডিঅ' গেলেৰী বুলি। তাত হিৰুদাই প্ৰথম ছবিখন আঁকিছিলে, সেইখন ছবি আছিলে। সেই ছবিখন আঁকিছিলে আচলতে মই, আমি এটা অনুষ্ঠান আছিলে, অনুষ্ঠানটো আদ্দাম আৰু আহক বুলি আছে মোৰ ঘৰৰ ওচৰতে, মোৰ গেলেৰী আৰু ষ্টুডিঅ'। তাত হিৰুদাই প্ৰায় ৰাতিপুৱা আহে। এদিন অংকুৰ ডেকা এজন কবি তেওঁৰ কিছু ৰং আৰু কাগজ আনি থৈছিল, 85 চনৰ ঘটনা মোৰ জীৱনত পৰিছে, যিখন তেওঁ নিমিষতে অজস্ৰ ছবি আঁকিবলৈ আৰম্ভ কৰি দিলে। আৰু সেয়াই বোধহয় হিৰুদাৰ প্ৰথম ছবিৰ যাত্ৰা। আজি যদি আমি যদি তেখেত আজি যদি অসমত, আৰু শেষলৈ হিৰুদাই কবিতা লেখাতকৈ ছবি বেছি মন, মানে ভাল ছবি আঁকি বেছি ভাল পাইছিল, আনন্দ পাইছিল, আমি জানো, দেখিছিলোঁ। আৰু বিশেষকৈ তেওঁৰ ছবিখিনি এটা একোটা কবিতাৰ নিচিনা, মানে তেওঁৰ ৰঙেৰে কবিতা লিখিছিল। আৰু সেই তেখেতৰ যদি আজি অসমত জন্ম নহৈ যদি অন্য দেশত জন্ম হ'লহেঁতেন, হয়তো সি এজন প্ৰখ্যাত শিল্পী হিচাপে তেওঁ প্ৰতিষ্ঠা লাভ কৰিব পাৰিলেহেঁতেন। কিন্তু দুৰ্ভাগ্যবশতঃ অসমত জন্ম হোৱাৰ কাৰণেই আমি তেওঁক শিল্পী হিচাপে তেওঁক প্ৰতিষ্ঠা কৰিব নোৱাৰিলোঁ। যাওক, আজি তেখেতক বহু কেইবাখনো ছবি আহিছে। তেওঁ যথেষ্ট সংখ্যক ছবি আঁকি আছিলে। আৰু প্ৰকৃতি ভালপোৱা শিল্পী কবি হিচাপে তেখেতে সমানে দক্ষ ছবিত আছিল। যেনেকৈ 60 বছৰ পিছত ৰবীন্দ্ৰনাথে কবিতা লিখি ভাৰতবৰ্ষৰ পায়নিয়াৰ অৱ মডাৰ্ণ আৰ্ট বুলি তেওঁ নিজে আখ্যা পাইছিল। আৰু হিৰুদাৰো সেই তেনেকুৱা এটা স্থান আমি পোৱাটো বিচাৰিছিলোঁ আচলতে, সেইটোৱেই কথা।